পৰীক্ষা পোন্ধৰ বাইশ আৰু ঊনত্ৰিছ ছেপ্টেম্বৰত অনুষ্ঠিত হ'ব মই আকৌ এবাৰ কৈছো যে গ্ৰেড থ্ৰীৰ পোষ্টসমূহৰ বাবে ইণ্টাৰভিউ পোন্ধৰ বাইশ আৰু ঊনত্ৰিছ ছেপ্তেম্বৰত অনুষ্ঠিত হ'ব এই পৰীক্ষা এইবাৰ লোকসেৱা আয়োগে পতা পৰীক্ষা আৰ্হিত হ'ব প্ৰথমতে প্ৰিলিমিনাৰী পৰীক্ষা হ'ব তাৰপিছত মেইনছ হ'ব আৰু মেইনছৰ পিছত আমি ভাই ভা প্ৰক্ৰিয়াৰ মাজেৰে আমি সমগ্ৰ ইণ্টাৰভিউ প্ৰক্ৰিয়াটো সমাপ্ত কৰিম প্ৰিলিমছ এক্সাম তৃতীয় শ্ৰেণীৰ পথসমূহৰ বাবে পোন্ধৰ বাইশ আৰু ঊনত্ৰিছ ছেপ্তেম্বৰত অনুষ্ঠিত হ'ব আজি আমি জুলাই মাহত আছো মই আশা কৰোঁ যে আমাৰ শিক্ষাৰ্থীসকলে চাকৰি প্ৰীসকলে যাতে পঢ়া শুনা আৰম্ভ কৰে ঠিক সেইধৰণে চতুৰ্থ শ্ৰেণীৰ বাবেও আমি একেটাই ব্যৱস্থা হাতত ল'ম প্ৰথমতে পিলিমছ তাৰপিছত মেইনছ আৰু তাৰপিছত ভাইভাভচী গ্ৰেট ফ'ৰ বা চতুৰ্থ শ্ৰেণীৰ পদৰো পিলিমছ বিশ আৰু সাতাইছ অক্টোবৰত অনুষ্ঠিত হ'ব আমাৰ গ্ৰেড থ্ৰীত প্ৰায় সাত হাজাৰ পাঁচশ প'ষ্ট আছে আৰু গ্ৰেড ফ'ৰত প্ৰায় চাৰি হাজাৰ পাঁচশ বা আৰু অলপ এশ দুশ বেছি ইমানখিনি আমাৰ প'ষ্ট খালী হৈ আছে এটা স্বচ্ছ নিযুক্তি প্ৰক্ৰিয়াৰ মাজেৰে আমি এই পদখিনি পূৰণ কৰিম এলিমেণ্টেৰী এডুকেশ্যন প্ৰাথমিক শিক্ষা বিভাগৰ শিক্ষকসকলৰ নিযুক্তিৰ প্ৰক্ৰিয়াও খুব সোনকালে আৰম্ভ হ'ব